সংহাৰী বানে বিধ্বস্ত কৰা কাছাৰ জিলাত 711খন শিক্ষানুষ্ঠান ক্ষতিগ্ৰস্ত 2004 চনৰ পিছত বৰাক উপত্যকাত এইবাৰে সৰ্বাধিক ক্ষয়ক্ষতি হৈছে বানত শিলচৰকে ধৰি কাছাৰৰ 2159খন প্ৰাথমিক বিদ্যালয়ৰ 681খনেই ক্ষতিগ্ৰস্ত হৈছে বানত বাহনী পানীয়ে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে একাংশ শিক্ষানুষ্ঠান পানীৰ খুঁটে উটুৱাই নিছে একাংশ বিদ্যালয় গৃহ জহিক হৈ পৰিছে স্কুল ঘৰৰ দেৱাল বানত বিধ্বস্ত হৈছে 30খন এমই আৰু হাই স্কুল বাচ্চাদের বই খাতা তারপরে আমাদের স্কুলের যাবতীয় চক ডাস্টার ব্ল্যাকবোর্ড খেলার সামগ্রী বিভিন্ন ক্ষতি হয়েছে আমাদের একাংশ বিদ্যালয় গৃহত বানাক্ৰান্ত লোকে আশ্ৰয় লোৱাৰ বাবেও আসবাব পত্ৰৰ ক্ষতি হোৱা বুলি জানিব পৰা গৈছে আশ্ৰয় শিবিৰত পৰিণত হোৱা বিদ্যালয়ৰ ডেস্ক বেঞ্চ জ্বলাই ৰন্ধা বঢ়া কৰিছে আশ্ৰয় শিবিৰৰ বন্যাত্ৰয় বৰাকত ইয়াৰ পূৰ্বে কেতিয়াও এনে পৰিস্থিতি হোৱা নাছিল হ্যাঁ এই ভয়ঙ্কর বন্যাতে মানে আমাদের স্কুল তছনছ হয়ে গেছে স্কুলের যা ছিল 18 তারিখে আমরা যেভাবে স্কুল রেখে গেছি তারপরে যখন এলাম স্কুল মানে একদম ধ্বংসস্তূপে পরিণত হয়েছে এই ক্ষয়ক্ষতির মানে কবে যে আমরা আবার দাঁড়াতে পারবো সেটা বলা কঠিন কম্পিউটার কিতাব বহি ব্ল্যাকবোর্ড ফার্নিচার বিনষ্ট বিল্ডিং এর অনেক ক্ষতি করেছে বিল্ডিং তো আমাদের অনেক বছরের পুরনো না এগুলোতে তো কোনো মানে ইয়ে হয়নি সংস্কার হয়নি আর এই স্কুলের বিল্ডিং এর অনেক ক্ষতি হয়েছে বানে বিধ্বস্ত কৰা এই বিদ্যালয়সমূহৰ ক্ষতিপূৰণৰ বাবে প্ৰায় 4 কোটিৰ সাহায্যৰ মুকলাই দিবলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে কাছাৰ জিলা প্ৰশাসনে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ ভূমিকা লক্ষণীয় হ'ব শিলচৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট অজিতৰ সহযোগত অভিজিত ভট্টাচাৰ্যৰ ৰিপৰ্ট প্ৰাগ নিউজ